হ্যালো ফ্রেন্ডস, সব এপ্লাই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, ৰেলৱে বিভাগৰ পৰা অতি ভাল খবৰ আহিছে অসমৰ নিবনুৱা ল'ৰা ছোৱালীসকলৰ বাবে। ইয়াতে আপোনালোকে যদি 10 পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। ইয়াতে 48,000 পদ মুকলি হৈছে, 1,000 2,000 নহয় বন্ধুসকল, ইয়াতে 48,000 নতুনকৈ পদ মুকলি হৈছে। ইয়াতে যিসকলে 10 পাছ কৰিছে, ইয়াতে প্ৰথমতে 10 পাছৰ পৰা ধৰি দিছে 10 পাছ দ্বাদশ পাছ শ্ৰেণী উত্তীৰ্ণসকলৰ বাবে। যদি আপুনি মেট্ৰিক পাছ কৰিছে তেতিয়াহ'লে ইয়াতে আপুনি আবেদন কৰিব পাৰিব। তাৰপিছতে আন এটা গুৰুত্বপূৰ্ণ পইণ্ট আপোনালোকক কৈ দিছোঁ, আপোনালোকে কেৱল 10 পাছ কৰিলে অথবা 12 পাছ কৰিলেই নহ'ব, ইয়াতে আপোনালোকৰ পৰিয়ালত কিছুমান ডকুমেণ্ট থাকিব লাগিব। যেনেকুৱা ধৰি লওক BPL কাৰ্ড, APL কাৰ্ড, আৰু আপোনাৰ যদি আধাৰ কাৰ্ড আছে বা নাই তেতিয়াহ'লে আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ কিছুমান কথা আছে। উল্লেখযোগ্য যে যিবোৰ পৰিয়ালত BPL কাৰ্ড আছে তেওঁলোকে ইয়াতে গুৰুত্বপূৰ্ণ সুবিধা লাভ কৰিব, তেওঁলোকে বেছিকৈ সুবিধা লাভ কৰিব যিবোৰ পৰিয়ালত BPL কাৰ্ড আছে। আৰু যদি আপোনাৰ কৃষক বেংকিং একাউণ্ট আছে তেতিয়াহ'লে আপোনালোকক চৰকাৰে আৰু নতুনকৈ কিছুমান সুবিধা প্ৰদান কৰিব। গতিকে বন্ধুসকল, মই ভিডিঅ'টোত আপোনালোকৰ ন'টিফিকেশ্যনটোত কি বিভাগত পদসমূহ মুকলি হৈছে সেই বিভাগসমূহ আপোনালোকক মই ইয়াতে থুলমূলকৈ কৈ আছোঁ। ইয়াতে কাৰ্পেণ্টাৰ, ডিজেল মেকানিক, তাৰপিছত ইলেক্ট্ৰিচিয়ান, ফিটাৰ, আসনকৰ্মী, এইবোৰ বিভাগত নতুনকৈ ভেকেঞ্চি আহিছে। আপোনালোকক মই ইয়াতে ন'টিফিকেশ্যনটো দেখুৱাম। ভিডিঅ'টো অনুগ্ৰহ কৰি সকলোকে চাই ল'ব। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰি বন্ধুসকলৰ সৈতে বেছিকৈ শ্বেয়াৰ কৰিব। গতিকে হওক, বেছি মনোনিষ্ট কৰি ভিডিঅ'টো আলোচনা কৰোঁ। আপোনাৰ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক, লগতে থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰাৰ লগে লগে ওপৰত চাব, এটা বেল আইকন আহিছে, ইয়াতে প্ৰেছ কৰি দিয়ক। বেল আইকনটো প্ৰেছ কৰিলে আপোনালোকে ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিব। যদি কোনোবাই এতিয়ালৈকে বেল আইকনটো প্ৰেছ কৰা নাই, সোনকালে প্ৰেছ কৰি লওক। বন্ধুসকল, ৰেলৱে বিভাগৰ পৰা যিটো নতুনকৈ ন'টিফিকেশ্যন আহিছে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে, বাতৰি কাকতত প্ৰকাশ পাইছে প্ৰথমতে এইটো বিজ্ঞাপন, চৰকাৰী নকৰি 2021 দশম আৰু দ্বাদশ শ্ৰেণী উত্তীৰ্ণৰ বাবে চাকৰিৰ সুযোগ। ইয়াত আপোনালোকে 10 পাছ কৰাসকলে, 12 পাছ কৰা সকলোৱে আবেদন কৰিব পাৰিব। ইয়াতে ৰেলৱে বিভাগত 48,000 পদ খালী, কৰক আবেদন। ইয়াতে 48,000 পদৰ কথা কোৱা হৈছে, আপোনালোকক আগতে কোৱা হৈছে 48,000 পদ। তাৰপিছত এইবোৰ এপ্লাই কৰিবৰ বাবে ইয়াতে আপোনালোকক অফিচিয়েল ৱেবছাইট দিছে, আপোনালোকে ইয়াতে দেখিবলৈ পাইছে অফিচিয়েল ৱেবছাইটটো। এইটো ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব লাগিব, অথবা মই এই লিংকটো মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি থ'ম, আপোনালোকে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত গৈ এপ্লাই লিংক পাব। বন্ধুসকল, আপোনালোকে সম্পূৰ্ণ ন'টিফিকেশ্যনটো প্ৰথমতে চাই লওক। ৰেলৱে এপেৰেণ্টিক ৰিক্ৰুইটমেণ্ট 2021 পদৰ বাবে বিজ্ঞাপন জাৰি কৰা হৈছে। এই পদসমূহৰ বাবে ইতিমধ্যে আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে। ইয়াতে আপোনালোকে অফিচিয়েল ৱেবছাইটটো আগতে দেখুৱাই দিয়া হৈছে, ইয়াৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াত বন্ধুসকল, আপোনালোকে ইয়াতে আবেদন কৰি দিব পাৰে যদি আপুনি 10 পাছ কৰিছে। তাৰপিছত তলত দেখিবলৈ পাইছে ৰেলৱে এপেৰেণ্টিক ৰিক্ৰুইটমেণ্ট 2021 জাৰি কৰা ন'টিফিকেশ্যন অনুসৰি ইয়াতে 48,000 পদৰ বিজ্ঞাপন প্ৰকাশ কৰিছে। তাৰপিছত ইয়াতে কি বিভাগত চাকৰি মুকলি হৈছে ইয়াতে আপোনালোকে দেখিবলৈ পাব। ইয়াতে আপোনালোকে তলত দেখিবলৈ পাইছে AC মেকানিকত 250 পদ আহিছে, তাৰপিছত ইয়াতে কাৰ্পেণ্টাৰত আহিছে 18 পদ, ডিজেল মেকানিকৰ ক্ষেত্ৰত আহিছে 513 পদ। ইয়াতে আপোনালোকে ডিজেল মেকানিক যদি মেকানিক ছাবজেক্ট কৰিছে তেতিয়াহ'লে ইয়াতে আপোনালোকে আবেদন কৰিব পাৰিব, অথবা যদি আপোনাৰ মেকাৰিং কৰাৰ অভিজ্ঞতা আছে তেতিয়াহ'লে আবেদন কৰিব পাৰিব। শিক্ষাগত অৰ্হতাৰ কথা ইয়াতে উল্লেখ কৰিছে, এই পদসমূহ আবেদনৰ বাবে দশম শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। ইয়াতে আপুনি যদি দশম পাছ কৰিছে মুঠতে আপোনালোকে প্ৰথমতে আবেদন কৰিব পাৰিব, এইটো কথা চিয়'ৰ। তাৰপিছত বয়সৰ সময়সীমা, ইয়াতে আপোনালোকে কিমান বছৰৰ পৰা আবেদন কৰিব পাৰিব, 15 বছৰৰ পৰা আৰম্ভ কৰি 24 বছৰ বয়সৰ ভিতৰত সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। ছিলেকশ্যন প্ৰচিডিউৰ, ইয়াত আপোনালোকক ছিলেকশ্যন কেনেকৈ কৰিব এই বিভাগটোৱে, ইয়াতে এই পদৰ ছিলেকশ্যন প্ৰক্ৰিয়া শিক্ষাগত অৰ্হতাৰ অধীনত মেৰিট লিষ্ট অনুসৰি হ'ব। ইয়াত আপোনালোকক মেৰিট লিষ্টৰ মাধ্যমেৰে আপোনালোকক ছিলেকশ্যন কৰিব। আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে 4 অক্টোবৰ 2021 পৰা, শেষ হ'ব 3 নৱেম্বৰত। ইয়াতে 4 অক্টোবৰ আৰম্ভ হৈছে আপোনালোকৰ আবেদন কৰা প্ৰক্ৰিয়াটো। গতিকে বন্ধুসকল, যদি আপোনালোকে ইয়াতে আবেদন কৰিব বিচাৰিছে, মই ডিছক্ৰিপশ্যনত দি থোৱা লিংকটোত আপোনালোকে এপ্লাই কৰিব পাৰে। গতিকে বন্ধুসকল, ভিডিঅ'টো বেছিকৈ শ্বেয়াৰ কৰি সকলো ল'ৰা ছোৱালীকো জনাই দিব যিসকলে ৰেলৱে বিভাগত চাকৰি কৰিব বিচাৰিছে বা চৰকাৰে এটা চাকৰি পাম বুলি আশা কৰে।